নমস্কার, মই হীৰামণি শৰ্মা আৰু আপোনালোক আটাইকে হেৰুৱা সুবাস বিচাৰি অনুষ্ঠানটিলৈকে স্বাগতম জনাইছোঁ। এই অনুষ্ঠানটি মোৰ নহয়, এই অনুষ্ঠানটি আপোনাৰ মোৰ সকলোৰে। এই অনুষ্ঠানটিত আপুনি আপোনাৰ সমস্যা পঠিয়াব পাৰে মেছেঞ্জাৰত মেছেজ যোগে, আৰু আপোনাৰ সমস্যাৰ সমাধান দিব এই সমাজখনে, যিখন সমাজক আমি সকলোৱে কৈ থাকোঁ ন, যে বহুত ঋণাত্মক হৈ গ'ল। বহুত ঋণাত্মকতাৰ মাজতো পজিটিভ মানুহ বা ধনাত্মক মানুহ আছে এই সমাজত, আৰু তেনেকুৱা মানুহখিনিয়ে আপোনাক খুব সুন্দৰ উপদেশ দিব, খুব সুন্দৰ এটা দিশ দেখুৱাই দিব পাৰে। তেন্তে বলক আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। আজিৰ বিষয়টো হৈছে খুব বেছি এটা গুৰুত্বপূৰ্ণ আৰু চেঞ্চিটিভ বিষয়। এই বিষয়টো ইমান বেছি গুৰুত্বপূৰ্ণ যিটো বিষয়ত আজিলৈকে কোনো ধৰণৰ মুক্তকৈ আলোচনা হোৱা নাই। এই বিষয়টোৰ ওপৰত আচলতে মুক্তকৈ আলোচনা হোৱাৰ প্ৰয়োজন আছে, তথাপিও কিয় বাৰু বুদ্ধিজীৱীসকলে বা আমাৰ ওপৰ মহলে কিয় বাৰু এইটো ক্ষেত্ৰত কেতিয়াও কোনো ধৰণৰ আলোচনা কৰা আমি দেখিবলৈ নাপাওঁ। আজিৰ ভিডিঅ'টিৰ বিষয়বস্তুটো মোলৈকে এটা প্ৰশ্নযোগে এগৰাকী মহিলাই পঠাইছে। তেখেতৰ প্ৰশ্নটো পঢ়ি মোৰ চকুৰে চকুলো নিগৰিছে, আৰু আজি পৰ্যন্ত তেখেতক মই কোনো উত্তৰ দিব পৰা নাই সেই প্ৰশ্নকেইটাৰ। আজি তাকে ভাবিছোঁ যে আপোনালোকৰ আগতে এই প্ৰশ্নকেইটা উত্থাপন কৰোঁ। বলকচোন, সেই মহিলাগৰাকীৰ হৃদয় বিদাৰক কি বাৰু দুটা প্ৰশ্ন। প্ৰথম প্ৰশ্নটো হৈছে, তেখেতে কৈছিলে যে বাইদেউ, মই এগৰাকী বিধৱা মহিলা, দেখাত খুব কম বয়সীয়া যেন লাগিছিল মহিলাগৰাকীক। তেখেতে কৈছে যে মোৰ এটি ল'ৰা সন্তান আছে, মোৰ স্বামী ঢুকুৱা আজি হ'ল কেইবছৰমান, আৰু মোৰ শাহুমাও ঢুকাল, এতিয়া অকল মোৰ ল'ৰাটো আৰু মই অকলে থাকোঁ। মই আপোনাক প্ৰশ্ন কৰিব খোজোঁ যে মই কিয় দ্বিতীয় বিবাহ কৰিব নোৱাৰোঁ, কিয় বাৰু সমাজত দ্বিতীয় বিবাহক, বিধৱা মহিলাৰ দ্বিতীয় বিবাহৰ বাবে কিয় সমাজে সন্মতি নিদিয়ে। যদি স্বামীৰ পত্নী মৃত্যুৰ পাছত যদি ল'ৰা ছোৱালীকেইটাক চোৱাৰ বাবে তেখেতে যদি দ্বিতীয় বিবাহ পাতিব পাৰে, এগৰাকী বিধৱাই কিয় নোৱাৰে? আৰু বাইদেউ, দ্বিতীয়টো প্ৰশ্ন হৈছে যে মই কিয় ৰঙীন সাজ পোছাক পিন্ধিব নোৱাৰোঁ? এই প্ৰশ্নকেইটাৰ উত্তৰ আপুনি দিব বুলি আশা কৰিলোঁ, আৰু লগতে এটা ভিডিঅ' বনাবচোন, সমাজক সুধিব এই প্ৰশ্নকেইটাৰ উত্তৰ কি। যেতিয়া প্ৰশ্নকেইটা পঢ়িছিলোঁ তাৰ পাছত সঁচাকৈ মোৰ শব্দ নোহোৱা হৈ গৈছিলে যে মই কি বুলি উত্তৰ দিম, কাৰণ এই প্ৰশ্নকেইটা মোৰো মনত চলি থকা, অহৰহ চলি থকা এটা প্ৰশ্ন। যদিও সমাজৰ পৰিৱৰ্তন হৈছে, বিধৱা বিবাহ এতিয়া হয় বাৰু, আৰু আগতে যিহেতু আমাৰ বিধৱা বিবাহ প্ৰচলন হোৱাৰ নিয়ম অতীততে আমাৰ হৈ গৈছে, আইনসংগতভাৱেও এইটো শুদ্ধ এটা নিয়ম, তেনেহ'লে আমাৰ সমাজৰ মানুহৰ মানসিকতাটো কিয় বাৰু এতিয়ালৈকে আপডেট হোৱা নাই? কিয় বাৰু মানুহে এগৰাকী যেতিয়া স্ত্ৰী মৃত্যু হয়, স্বামীজনক মানুহে হেঁচা দিয়ে যে তই সন্তানটোক কেনেকৈ চাবি, তই বিয়া পাত, বিয়া পাত। যদি মানুহজনে বিয়া পাতিব নোখোজেও তথাপিও জোৰকৈ হ'লেও বিয়া পাতি দিয়ে। কিন্তু সেই একে ক্ষেত্ৰতে যদি স্বামীৰ মৃত্যু হয়, কোনো এগৰাকী মানুহ নোলায় যিয়ে মুক্তভাৱে এইটো কথা কয় যে বিধৱা হোৱাৰ পাছতো তই তোৰ জীৱনটোতো আছে, তোৰ সন্তানটিৰ আছে, তই বিয়া পাত। তোৰ যদি নিজে মনে বিচাৰে তেতিয়াহ'লে তই বিয়া পাতিব পাৰ। সম্পূৰ্ণ সন্মতিসহ যদি কোনোবা বিধৱা মহিলাই নিজে বিবাহপাশত আবদ্ধ হ'ব খোজে দ্বিতীয়বাৰৰ বাবে, কিয় নোৱাৰে? কাৰ অধিকাৰ আছে যে তেখেতৰ নিজৰ জীৱনটো এনেকৈ নিৰহ কৰি বা এনেকুৱা ৰংহীন কৰি ৰখাৰ কাৰো অধিকাৰ নাই ন? স্বামী হেৰুৱাৰ বেদনা কেতিয়াও তেওঁ হয়তো সেইটো কেতিয়াও নোহোৱা হৈ নাযায়, কিন্তু তেনেকুৱা এটা বেদনাৰ পাছতো গোটেই জীৱনটো সেই বেদনাটোক সাৱতি পেলাই অকলশৰে এই সমাজখনত, তাকো ইমান নিষ্ঠুৰ সমাজখনত জীয়াই থকাটো এগৰাকী অকলশৰীয়া মহিলাৰ বাবে কিমান কঠিন, সেয়া হয়তো আমি সকলোৱে জানো। তাতে এটা যেতিয়া সন্তান থাকিব, সন্তানটিৰ ক্ষেত্ৰত অকল মহিলাগৰাকী যেতিয়া কাম কৰিবলৈকে বিভিন্ন ঠাইত যাব, ভৰ যৌৱনতে বিধৱা হোৱা এগৰাকী মহিলাৰ কেনেকুৱা দুৰ্দশা হয় সেয়া হয়তো সমাজক আৰু নতুনকৈ ক'বলগীয়া নহয়। কিয় তেখেতৰ জীৱনৰ নিৰাপত্তাৰ বাবে তেখেতে দ্বিতীয় বিবাহ কিয় পাতিব নোৱাৰে? কিয় আমি তেওঁৰ সেই অধিকাৰ, যে জীয়াই থকাৰ অধিকাৰকণ আমি কেনেকৈ এগৰাকী মহিলাৰ পৰা আমি আজৰি আনিব পাৰোঁ? কিয় মানুহে নকয় যে বিধৱা হোৱাৰ পাছতো তই জীয়াই থকাৰ অধিকাৰ আছে, তই যদি বিয়া হ'ব বিচাৰ বিয়া হ'ব পাৰ, তোৰ যদি মনে কাৰোবাক বিচাৰে তই বিবাহ পাশত আবদ্ধ কিয়? আমাৰ সমাজত এনেকুৱা বিভিন্ন ধৰণৰ পুৰুষো আছে যিখিনি পুৰুষে বিধৱা মহিলা এগৰাকী যদি যৌৱনৰ সময়ছোৱাত বিধৱা হৈছে আৰু তেখেতক যদি দেখে বিভিন্ন ধৰণৰ একেবাৰে হিংস্ৰতা
জাগি উঠে আৰু তেওঁলোকে সেই বিধৱা মহিলাগৰাকীৰ লগত অবৈধভাৱে কিছুমান সম্পৰ্কত লিপ্ত হ'ব খোজে, কিন্তু বিয়া পাতিম বুলি কোৱাৰ সাহস কিন্তু নাথাকে। মোৰ মতে এই সমাজখনেও জনা উচিত যে প্ৰতিগৰাকী মানুহৰে জীয়াই থকাৰ অধিকাৰ আছে। নিজৰ স্বামীৰ মৃত্যুৰ পাছতো যদি কোনোবা মহিলাই, কোনোবা যদি স্ত্ৰীয়ে যদি বিবাহ পাশত আবদ্ধ হ'ব খোজে দ্বিতীয়বাৰৰ বাবে, সেয়া সম্পূৰ্ণৰূপে সমৰ্থন কৰাটো উচিত, আৰু মই ব্যক্তিগতভাৱে ইয়াক সমৰ্থন কৰোঁ। লগতে দ্বিতীয়টো প্ৰশ্ন যে কিয় বাৰু ৰঙীন কাপোৰ পিন্ধিব নোৱাৰোঁ? আজিকালি বাৰু বহুখিনি চেঞ্জ হৈ গ'ল। আপোনাক মই বিশেষকৈ ক'বলৈ ওলাইছোঁ যে আপোনাক কোনোবাই যদি কৈছেও যে ৰঙীন কাপোৰ পিন্ধিব নালাগে, তথাপিও আপুনি নিশ্চয়কৈ পিন্ধিব, আপোনাৰ মনেই বিচৰা ৰঙৰে আপুনি পিন্ধিব। আজিকালি সমাজ বাৰু পৰিৱৰ্তন হ'ল, আজিকালি বহুতেই বাৰু বিধৱা হোৱাৰ পাছতো বেলেগ বেলেগ ৰঙৰ কাপোৰ পিন্ধা দেখা পোৱা যায়, আৰু মই সেয়া সম্পূৰ্ণ সহমত প্ৰকাশ কৰোঁ। কাৰণ নিজৰ জীৱনত এটা ধুমুহা আছিলে যেতিয়া তেওঁ নিজৰ স্বামীক হেৰাইছিলে, সেই ধুমুহাক সাৱটিক পেলাই গোটেই জীৱনটো কেনেকৈ পাৰ কৰিব? স্বামীৰ যিটো এটা অভাৱ, যি এটা শূন্যতা, সেই শূন্যতা সদায় বুকুত বান্ধি লৈ তেওঁ জীয়াই থাকিব, কিন্তু তাৰ অৰ্থ এইটো নহয় নে জীৱনৰ সকলোবোৰ ৰং পাহৰি যাব। প্ৰতিগৰাকী মানুহৰে নিজৰ জীৱনটো সদায় নিজস্ব, নিজৰ জীৱনটোৰ জীয়াই থকাৰ যিটো এটা উৎসাহ, জীয়াই থকাৰ যিটো এটা মাদকতা, সেই মাদকতা হেৰাই যায় যদিহে জীৱন সংগী নোহোৱা হৈ যায়। তাৰ পাছতো যদি আমি সমাজে এইটো ৰঙৰ কাপোৰ পিন্ধিব নোৱাৰোঁ, এইটো কৰিব নোৱাৰোঁ, সেইটো কৰিব নোৱাৰোঁ, তোক দেখিলেই মোৰ যাত্ৰা ভংগ হৈ যায়, বা বিধৱা মানুহক দেখিলে যাত্ৰা ভংগ হৈ যায়, কোনো এটা শুভ কৰ্মত তই নাহিবি, তই কাৰণ তই বিধৱা, এনেকুৱা ৰীতি নীতিবোৰক আচলতে মই নীতি বা ৰীতি বুলি নকওঁ, সেইবিলাকক মই ক'ব যদি খোজোঁ কুসংস্কাৰ বুলি ক'ম। আজি এই ভিডিঅ'টিৰ জৰিয়তে মোৰ মনত থকা প্ৰশ্নকেইটা আপোনালোকৰ আগত উত্থাপন কৰিলোঁ। সেই বাইদেউগৰাকীয়ে মোক যিখিনি কথা লিখি পঠিয়াইছে, তেখেতৰ প্ৰশ্নৰ উত্তৰ মই এতিয়াও দিব পৰা নাই, কেৱল মই মোৰ নিজৰ মতামতটো দাঙি ধৰিছোঁ আৰু সমাজখনলৈকে আপোনালোক আটাইকেলৈকে মই এই মুকলিকৈ প্ৰশ্নটো সুধিছোঁ। আপোনালোকে নিশ্চয়কৈ ইয়াৰ উত্তৰ দিব, মই অপেক্ষা কৰিম। আৰু ভিডিঅ'টি যিমান পাৰি সিমান শ্বেয়াৰ কৰিব, কাৰণ এই বিষয়টো খুবেই বেছি গুৰুত্বপূৰ্ণ।